গেলাই তই কান্দিছ কিয় কান্দিছ তই যেনেকুৱা কান্দিছ তোৰ ঘনীয়েৰে পলাল চাগে ন মাইকীয়ে পলাল মাইকী পলাল একোৱে কষ্ট দিয়া নাছিলো বুজিছ যি লাগে তাকে এই বোলে লিপষ্টিক এই বোলে কাজল এই বোলে মুখত ঘঁহা এই বোলে পুকত ঘঁহা পুকত ঘঁহাটো দিয়া নাই তথাপিও বেলেগৰ লগত পলাই গ'ল কি কৰি পালো এইবিলাক মই যাওঁ নেকি ই কৰি পাখণ্ড তই বুৱাৰী বলিয়া থানাত যাম আজি তোৰ গুণ্ডা ভাঙিয়া থানাত যাব নোৱাৰিবি নেকি দস্তি লকডাউন চলি আছে গাড়ী বন্ধ চালা লোকৰ মালত হাত দিয় তোক মই Run. নোৱাৰো ডেকা কালতে আৰ্মিত দৌৰিবলৈ যোৱা সেইটো কেপাচিটি নাই আৰু নোৱাৰো বুজিছ দস্তি তোৰো লছ মোৰো লছ মানে তোৰে লছ বুদ্ধি এটা দিওঁ শুনি ক গল ক ভাগ খুৱাওঁতে মাইকীৰো ভাগ বিচৰা হলি শুনা আৰু কি শুনাবলৈ বিচাৰিছ শুন বেজগাঁৱত এটা বাবা আছে নামটো হ'ল হাফ পেণ্ট বাবা ফুল গেৰেণ্টি দিছো তই মাইকী পাই যাবি আবে কান্দিছ কিয় হে বাবাটোলেহে যাবলৈ পালে দে কি কষ্ট দিছিলো মানুহজনীক হে বাবাটোলেহে যাবলৈ পালে আবে চুপ অলগত নহ'লে কথাটো প্ৰথমতে শুনি ল তই হাফ পেণ্ট বাবাৰ ওচৰত যা বাবাই তোৰ হাতেই কৈ দিব তোৰ মাইকী ক'ত আছে কি তই সঁচাই কৈছ নে আবে তোৰ ঘনীয়েৰৰ খপত মানে মোৰ হ'বলগীয়া ঘনীয়েৰ খপত কৈছো ঠিক আছে তেনেহ'লে মই কাইলৈ ৰাতিপুৱাই যাম বাৰু আয়ুষ্মান বাবা অলপ নিৰঞ্জন দিব লাগিব দুগুৰি দাম বাৰীৰ পিছৰ দকচা জিকা ভাল লাগে চাই নদী আমেৰিকা ভাল বোলো নমু প্ৰসন্ন হৰিকে হৰি পিঠিত পৰিব ফলা খৰি হে প্ৰভু আজি আছো কালি নাই টকা ঘটো হাত চাই হয় প্ৰভু আজি এই বৈকুণ্ঠপুৰীত আহিছে অমৃতপুৰী হে প্ৰভু তুমি নিৰ্মাতা তুমি সৃষ্টিকৰ্তা তুমি শক্তিমান তুমি জুনিয়ৰ জি সকলোতে থাকে তোমাৰ দৃষ্টি চানি লিয়নি তোমাৰে সৃষ্টি হয় প্ৰভু ধাপত গজা পাপত ঘটা আৰু ধেমালিতে হোৱা বুলি ক্ষমা প্ৰাৰ্থনা বিচাৰি হেনুখিনি প্ৰাৰ্থনা আও হৰি আও ৰাম উঠা বালক বাবা মানে মোৰ মানুহজনী পলাল হাতটো দিয়া বালক আরে এটা সেনি জায়গা আছে ও বাবা সেনি নিছনা নিখা হাত তো দে ওম ফেসবুকাই নমো ওম হোয়াটসঅ্যাপে নমো ওম টিকটকাই নমো ও তোৰ গয়নি বন্ধন গোটৰ মেনেজাৰ লগত পলাইছে যা বাৰ চুলিত ধৰি সুসুৰাই লয়া হাপেন বাবা কি দে মই এতিয়াই যাও বাবা চুলিত ধৰি সুসুৰাই আনোগে তাইক যাবি ৰ আগতে বৰমনটো দি যা ও দিম বাবা এইটো বাবা 1 টকাটো কি হ'ল বাবা আজিকালি খুচুৰা পইচা নচলে নহয় হ'ব দে যা সালা জকিনি যে চুলি সিঙি মইটো আজি তেনেহ'লে বন্ধুসকল আমাৰ এই ভিডিঅ'টো চাই কেনে পালে যদি ভাল লাগিছে চেনেলটো সাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাব লগতে লাইক কৰিব কমেন্ট কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব